মই আজি অসম চৰকাৰৰ কেবিনেট ডিচিজন শুনি আমাৰ বেয়া লগা নাই, আমি ভালেই পাইছোঁ। ৰূপসী এয়াৰপোৰ্টটো এটা ব্ৰিটিছৰ টাইমত দিয়া নাম, আৰু ধুবুৰী আৰু বিটিএডি সব মানুহৰ একচেপ্টেবল নাম হ'লে ভাল। মোৰ হিচাপে ৰূপসী এয়াৰপোৰ্টৰ লগত মোৰ ইমোশ্যন জড়িত আছে, মই বহুত কষ্ট কৰি এয়াৰপোৰ্টটো আনিছিলোঁ। এতিয়া মোৰ চাজেশ্যন হ'ল অসম চৰকাৰে ৰিয়েক্ট নকৰি মোৰ এই চাজেশ্যনটো অলপ চিন্তাত লওক। যদি মিজাইল মেন APJ আব্দুল কালামৰ চাহাবৰ নামত যদি এই নামাকৰণ কৰা যায়, তে মোৰ হিচাপে গোটেই অসমবাসীসকলে ভাল পাব। আমাৰ তেখেতৰ ওপৰত নাম দিয়াৰ কাৰণে আমি কোনো বেয়া পোৱা নাই, সেইটোও ভাল। কৰিলে APJ আব্দুল কালাম ৱৰ্ল্ড ফেমাছ এজন মিজাইল মেন চাইণ্টিষ্ট আছিল, আমাৰ ভাৰতৰ ৰাষ্ট্ৰপতি আছিল, সেইটো কাৰণে তেখেতৰ নাম দিয়াটো আমি আৰু ধুবুৰীবাসীসকলে আমি ভাল পাওঁ।